হাই গাইজ, ধূলি মই ৰাস্তাৰে আগবাঢ়ি গৈ আছোঁ। ৰ'ব ক'ত গৈছোঁ কেলৈ গৈছোঁ জনাম বাৰু। তাৰ আগত মোৰ আকৌ এটি নতুন ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। আমি আজি ওলাইছোঁ নাজিৰাত থকা অগ্নিনাভ মন্দিৰলৈ বুলি। শিৱসাগৰৰ নাজিৰাত থকা এয়াই হৈছে অগ্নিনাভ বাবা। এয়া আহি পালোহি। এয়া দেখিছে দিল্লীঘাট দলং। আমি এইটো পথেৰে যাওঁ বুলি আগবাঢ়িলোঁ। তাৰপিছত এয়া দিল্লীঘাট দলংখন ভিডিঅ' নকৰাকৈ থাকিব নোৱাৰিলোঁ, সেয়েহে এইফালেও অকণমান বোলো ভিডিঅ' কৰি আপোনালোকক দেখুৱাই দিওঁ। তাৰপিছত এইফালে আছে বাওঁফালে শিৱ মন্দিৰ দেৱ দেৱী সকলো আছে। এয়া নমস্কাৰ নকৰাকৈ থাকিব নোৱাৰিলোঁ। চেণ্ডেল জোতা খুলি আমি ভিতৰলৈ সোমাই আহিলোঁ। ভিতৰত সোমাই মই এনেই অলপ চলপ ভিডিঅ' কৰিব ধৰিলোঁ। এইটো ছাইডে চাকি ধূপ লগোৱা ধুনীয়াকৈ ব্যৱস্থা কৰি দিছে। তাৰপিছত এইফালে দেখিছে গোটেই একদম পূৰা লাইন, কমচে কম 300-400 মানুহ হ'ব। এয়া দেখিছে নিৰ্মালি ল'বলৈ আমাৰ বহুতেই পলম হৈ গ'ল। তাৰপিছত এয়া দেখিছে আমি গোটেই 4জনী এয়া ধূপ আৰু বন্তি মানে ইয়াতে জ্বলাই ল'লোঁ। যি মনৰ ইচ্ছা তাকে মানে ধূপ বন্তি চাকি জ্বলাই মানে সেৱা এটা কৰিলোঁ এইটো ছাইডে। তাৰপিছত এয়া পৰিৱেশখন এনেকুৱা মন্দিৰৰ। তাৰপিছত শেষত এয়া দেখিছে মই ধূপকেইডালো জ্বলাই মেলি আজৰি হৈ ল'লোঁ। তাৰপিছত একেবাৰে মন্দিৰৰ আগফাললৈ গ'লোঁ। ইয়াতো এনেধৰণৰ লাইন পাতিবলগীয়া হয় পূজা কৰিবলৈ, আৰু য'ত মানে নেকি বাবাজন আছে সেই ঠাইলৈ। আৰু এইফালে দেখিছে অগ্নিনাভৰ মন্দিৰৰ যিগৰাকী মানে সেইগৰাকী আয়ে এয়া দেখিছে কিবা এটি মানে মন্দিৰৰ মানে নিয়ম আইন কানুনবিলাকৰ বিষয়ে জনাই আছে। সেয়াই আৰু ভিডিঅ' অকণমান কৰি জনাই দিলোঁ আপোনালোকক। মানে কেতিয়া মানে কোন সময়ত মানে মন্দিৰটো খোলা হয়, কোন সময়ত বন্ধ হয়, আৰু নিৰ্মালি কোন সময়ত দিয়া হয় তাৰে বিষয় লৈ তেখেতে জনাইছে। বজাৰ লগে লগে মন্দিৰৰ গেট বন্ধ কৰা হয় বাবে বহু ভক্ত 4 বজাৰ আগে নিৰ্মালি ল'বৰ বাবে আহে। তেতিয়া আমাৰ বহুত অসুবিধাৰ সন্মুখীন হওঁ। যিহেতু আপোনালোক সকলো ভক্তবিষয় দেখি আছে, আমি প্ৰতিদিনাই পুৱা 9 বজাৰ পৰা সন্ধ্যা 4 বজালৈকে ব্যস্ত থাকোঁ। তদুপৰি আমাৰ কৰ্মচাৰীসকল পুৱা 8 বজাতে আহিব লাগে, আৰু তেওঁলোকে চাফ চিকুণ কৰি আজৰি হওঁ মানে বহু পলম হৈ যায়। সেইবাবে সকলোৰে কথা চিন্তা কৰি আপুনি সকলো ভক্তবৃন্দক বিনম্ৰ অনুৰোধ জনাইছোঁ, আপোনালোকে 2 বা 30 মিনিটৰ ভিতৰত যদি সেই লাইনত সোমাব পাৰে তেতিয়া আপোনালোকে নিৰ্মালি ল'বৰ বাবে সময় পাৰিব। নহ'লে যদি 4 বজাৰ আগে বা 4 বজাত বা 3টা বজাত আৰু আইসকলে উৰুলি ধ্বনি কৰিব, আৰু পুৰুষ দেৱতাসকলে হৰ হৰ মহাদেৱ বুলি মুখেৰে উচ্চাৰণ কৰিব। ধন্যবাদ। ইতিমধ্যে আমাৰ ৰাজহুৱা প্ৰাৰ্থনাৰ বাবে আমি সকলোৱে এনেকৈ বহি ল'লোঁ। তাৰপৰা টিভিত যে ওলাই আছে ভিডিঅ'কণ, ভিতৰত এইখিনি মানে লাইভ চলি আছে, সেইবাবে মানে সকলোৱেতো চাব নোৱাৰে, টিভি যোগেদি এনেকৈ দেখুওৱা হৈছে। য'ত আমি লাইন পাতি আছিলোঁ সেই লাইন শেষ হ'বৰ হ'ল। এয়া একদম আগত আহি পালোহি। এটা টিম হিচাপে পূজা কৰিবলৈ দিয়া হ'ল। এইটো আমাৰ আগৰ টিমটো এয়া এনেকৈ সেৱা সৎকাৰ কৰা হৈছে। আমিও সেৱা সৎকাৰ কাঢ়ি মেলি ওলাই আহিলোঁ। ওলাই আহি এয়া দেখিছে মন্দিৰত বহুত টেষ্টি পায়স দিছে। তাৰপিছত মহিলাসকল আৰু চেল্ফি আৰু ফটো কপি নোতোলাকৈ থাকিব পাৰি জানো? টিককৈ ফটো 3-4 কপি গোটেইখিনিয়ে মাৰি ল'লোঁ। তাৰপিছত এইফালে মন্দিৰৰ সন্মুখতে এইটো কি ফল জানো, এনেই অকণমান ভিডিঅ' কৰি দিলোঁ। কোনোবাই জানে যদি কমেণ্ট কৰি জনাব দেই। গছজোপাৰ লগতে ভিডিঅ' কৰিলোঁ। গোটেইখিনি নাজিৰা অগ্নিনাভ মন্দিৰৰ পৰা আমি উভতিলোঁ। উভতাৰ পথতে এয়া দেখিছে চৰাইদেউ চুকাফালৈ বুলি আকৌ আগমন কৰিলোঁ। যিহে নেকি আমি ইমান দূৰৰ পৰা আহিছোঁ, সেয়েহে আৰু যি পাইছোঁ তাকে বোলো অকণমান ভুমুকি মাৰি যাওঁ আৰু লগৰখিনিকো বোলো দেখুৱাই যাওঁ। লুংলুঙীয়া পথেৰে আহি এয়া দেখিছে চাউলুং চুকাফা তোৰণ, এয়া সন্মুখভাগ পালোহি। দেখিছে এয়া কি ধুনীয়া তোৰণখনো। পাওঁহতে গাড়ীখন পাৰ্ক কৰিলোঁ। পাৰ্ক কৰিয়ে লগে লগে আমি এয়া দেখিছে টিকেট কটা ঘৰলৈ বুলি আগমন কৰিলোঁ। টিকেট কাটি ল'লোঁ 4জনী 4টা 5 টকা 20 টকা দি। তাৰপিছত সোমাই আহিলোঁ। এয়া দেখিছে ওখ খটখটি দি মানে আগুৱাই যাম আমি এতিয়া। তাৰপিছত এইফালে দেখিছে উষা আৰু মই এনেকৈ আগবাঢ়ি গ'লোঁ। কিন্তু বাকী দুগৰাকী কি কৰিছে জানে? সৌফালে তললৈ চাওকচোন, ৰিলছ বনাইছে। সেয়া আৰু খটখটি বগাই মেলি শেষ হোৱাৰ পিছত
পৰিৱেশটো এনেধৰণৰ চাউলুং চুকাফাৰ মাজত সোমাই আহিলোঁ মৈদামৰ মাজত টিকলু খোজকাঢ়ি আহিছে গোটেই কেইজনী লগ হৈ আৰু অলপ আগলৈ কিনো আছে চাওঁগৈ বুলি আগুৱালোঁ এয়া দেখিছে কি ধুনীয়া সুন্দৰ পৰিৱেশ আহি পালোহি এয়া হৈছে ৩৭ নং মৈদামটো হৈছে এইফালৰ এইটো দেখিছে ইয়াত বহিব পাৰিব ভাগৰ লাগিলে ইয়াত জাবৰ জোথৰ পেলাব পাৰিব তাৰপিছত এয়া দেখিছে এইটো হৈছে ৩৮ নং মৈদাম ৩৮ নং মৈদাম এইটো চাওক চাফ চিকুণ পৰিপাতি আকৌ এফালে যাব পাৰি টিক কৈ যিয়ে নেকি গধূলি হ'ব যাব পাৰিব গোটেই চুকাফাখন আপোনালোকক দেখুৱাব নোৱাৰিলোঁ তাৰ বাবে দুখিত এই ৩৮ নং মৈদামতে ফটো কেইকপিমান তুলি আমি ঘৰলৈ উভতি আহিলোঁ শেষত ভিডিঅ'টি চাই বাৰু কেনেকুৱা পালে যদি ভাল পালে প্লিজ কমেণ্ট কৰি জনাব তাৰপিছত নতুনকৈ চোৱাসকলে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব